Hello friends, Swagatam Janaisu Amar YouTube channel loi. Oha 7 April or para Vivo IPL arambho hobo aru ei baror IPL or live match homu apuni apunar mobile ot sabo paribo tar babe Airtel e free kori dise aru Jio amar majot eta plan loi aise Jio e plan tu recharge korile apuni Vivo IPL sabo paribo aji ami kotha patim kene koy apuni Airtel or sim byabohar kori Vivo IPL free tu upobhog koribo paribo aru Reliance or offer jitu heitur bishoye kotha patim aru jodi apuni amar channel ot prothom bar ahi ase tete hole channel tu subscribe koribo aru video tu prothom bar holo sai thakibo ahok ami arambho koru. Reliance Jio jua dudin agot IPL or karone nijor eta pack loi ahisil aru sei pack tu hoise jodi apuni 251 er recharge kore tetia hole 51 days or validity dia hobo aru 102 GB internet dia hobo jodi apuni 251 er recharge kore tetia hole prottek din apunak 2 GB ko internet dia hobo aru ei 2 GB internet er apuni Reliance or My Jio app ot goi pelai IPL or live match somu upobhog koribo paribo. যদি আমি রিলায়েন্স অর 251 রুপিস অর অফারৰ কথা পাতো তেতিয়া হলে পার জিবি ইন্টারনেট আমাক 2 টকা 40 পয়সা কই দিয়ে মানে যদি আমি এখন মেছ উপভোগ কৰিব লগা হয় তেতিয়া হলে আমাৰ পার ডে খৰচ হ'ব 4 টকা 50 পয়সা রিলায়েন্স অর দেখা দেখি এয়ারটেল এবাৰ আইপিএলৰ সকলো মেছৰ ফ্রি সাবস্ক্রিপশন কৰি দি দিছে তাৰ বাবে অকল আপুনি প্লে ষ্টোৰৰ পৰা এয়ারটেল টিভি এপ ডাউনলোড কৰিব লাগিব আৰু লগতে হটষ্টাৰৰ এপ জিটো হেটো ডাউনলোড কৰিব লাগিব আইপিএল মেছ চলি থকা সময়ত এয়ারটেল টিভি এপ ওপেন কৰি যত লাইভ ক্রিকেট লিখা আছে তাত ক্লিক কৰাৰ লগে লগে ৰিডাইৰেক্ট হৈ পলাই হটষ্টাৰ ওপেন হৈ যাব আৰু আপুনি আইপিএলৰ সম্পূৰ্ণ মেছ উপভোগ কৰিব পাৰিব কিন্তু যদি আপুনি ডাইৰেক্ট হটষ্টাৰত গৈ পেলাই মেছ উপভোগ কৰিব বিচাৰে তেতিয়াহলে আপোনাক মাত্ৰ 10 মিনিটৰ সময় দিয়া হ'ব 10 মিনিট পিছত আপোনাক চাৰ্জ কৰা হ'ব গতিকে আপুনি এয়ারটেল টিভি এপৰ জৰিয়তে অকল মেছ উপভোগ কৰিব পাৰিব যদি আপুনি এজন ক্রিকেট ফ্যান হয় আৰু এয়ারটেলৰ সিম চলাই আছে তেতিয়াহলে প্লে ষ্টোৰত গৈ পেলাই এয়ারটেল টিভি এপ ডাউনলোড কৰক লগতে হটষ্টাৰো ডাউনলোড কৰক আৰু বিনামূলীয়া আইপিএলৰ সকলো মেছ উপভোগ কৰক যদি আপুনি আইপিএলৰ বাহিৰে বেলেগ কিবা প্ৰগ্ৰাম এয়ারটেল টিভিত চাব বিচাৰে তেতিয়াহলে হেবিলাকৰ কাৰণে পইচা দিব লাগিব হেবিলাক ফ্ৰী নহয় অকল আইপিএল ফ্ৰী হয় এয়ারটেলৰ এইবাৰৰ আইপিএল অফাৰটো আপোনাৰ কেনে লাগিল আমাক কমেন্ট কৰি জনাব আৰু এইটো অকল সম্ভৱ হৈছে জিঅ' অহাৰ কাৰণে জিঅ' যেতিয়া ফ্ৰী দিয়ে তেতিয়া এয়ারটেলে জিঅ'ৰ লগত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে আমাক ফ্ৰী দিয়ে আৰু লাভটো আমাৰ হয় যদি ভিডিওটো চাই আপোনাৰ ভাল লাগে তেতিয়াহলে লাইক কৰিব কমেন্ট কৰিব আৰু যদি আমাৰ চেনেলত প্ৰথমবাৰ আহি আছে তেতিয়াহলে চেনেলটো ছাবস্ক্রাইব কৰিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ আপুনি হাঁহি থাকক ধেমালি কৰি থাকক কাৰণ জীৱনটো অকল দুদিনীয়া আৰু কৈ থাকক জয় আই অসম